বাকিখিনি মই শ্বেয়াৰ নকৰোঁ। মোৰ মেষ্টাৰেলৰ কথা অকণমান শ্বেয়াৰ কৰিছোঁ যে মোৰ জীৱনত কেনেকৈ প্ৰভাৱ পেলাইছে। একচুৱেলি যেতিয়া মেষ্টাৰেল মিলানৰ প্ৰডাক্ট লঞ্চ হ'ল, ফাৰ্ষ্ট ডে কিজানি মিলানে মোকে মানে ডেমো কৰাই দিছিলে মোৰ ওপৰতে। মিৰা মেম শব্দম মেম আছিলে আৰু মিৰা মোৰ কপতি আছিলে। ফাৰ্ষ্ট মই মানে লাকি আছিলোঁ যে মোৰ ওপৰতে ফাৰ্ষ্ট টাইম ডেমো কৰিছিলে। তো সেইদিনাখন এটা ইঞ্চিডেণ্ট ক'ব খোজোঁ। মেকআপ মই আগৰ পৰাই কৰোঁ, খুব ভাল পাওঁ, মই কালাৰ্ছবিলাক খুব ভাল পাওঁ, খুব ইচ্ছা কৰোঁ, কিন্তু বিউটিচিয়ান হ'ব নোৱাৰিলোঁ। মানে আমি যেতিয়া কলেজত পঢ়িছিলোঁ বহুত বেছি পুৰণিকলীয়াও নহয়, ইমানো বুঢ়া হোৱা নাই বাৰু, কিন্তু সেইখিনি সময়তে মানে কি বিউটিচিয়ান বুলি ক'লে মানুহটো নিদিছিল, তাৰমানে বিউটিচিয়ান কোৰ্চো কৰিব নিদিছিল তাৰমানে। কিন্তু মোৰ খুব ইচ্ছা আছে কেনেকৈ কৰোঁ কেনেকৈ, এইটো মানে সপোন একচুৱেলি, মোৰ ড্ৰিমছ হয়। তাৰপিছতে যেনেকেই মানে শিকিছোঁ দেখিছোঁ, মানে বিয়া মোৰ বিয়া খাই খুব ভাল পাওঁ দেই, আজিকালি নাখাওঁ, আজিকালি অকল ভেষ্টিজৰ লগতে বিয়া খাই খুব ভাল পাওঁ। তেতিয়া মানে কইনাক সজায় খুব ধুনীয়াকৈ চাই থাকোঁ, কেনেকৈ সজাইছে কেনেকৈ কৰিছে, তেনেকৈ মই শিকিছোঁ, শিকি পেলাই তেনেকৈ মেকআপ কৰোঁ নিজে নিজে। কিন্তু পাৰফেকশ্যনটো নাছিলে, তাৰমানে পাৰফেকশ্যন কি বস্তু, সেইটো বস্তু কৰিলে হ'ল মোৰ মতে কি আৰু, মেকআপ কৰিলে হ'ল, লিপষ্টিক লাগিলে হ'ল, কাজল লাগিলে হ'ল, তেনেকুৱা। তাৰপিছতে যিটো মানে মোৰ ওপৰত ডেমো কৰিলে মই পালোঁ মিষ্টাৰ মিলানৰ প্ৰডাক্টছ পালোঁ। সেইদিনাখন মই যাওঁতে বেছিভাগ মই পাছতো জাৰ্ণি কৰোঁ, যাওঁতে তাৰমানে যিটো ৰেছপঞ্চ পালোঁ মই, মানে ভাড়া যেতিয়া লয় ৰেছপঞ্চ পালোঁ আৰু, তেতিয়া তাৰমানে সেইটো মোৰ লাইফত একচুৱেলি বহুত প্ৰভাৱ পেলালে। যে আগতেও তুমি মেকআপ কৰিছিলোঁ, কিন্তু সেইদিনাখন যিটো ৰেছপঞ্চ আছিলে যে ইমান পলাইটলি, মানে ইমান ধুনীয়াকৈ মোৰ কাষতো এগৰাকী লেডি বহিছিলে, তেওঁৰ যিটো ভাড়া লোৱা ছিষ্টেম সেইটো মানে কিবা অলপ জাৰি দিলে আৰু, মামিলাম ভাড়াটো দিয়ক, বাইদেউ ভাড়াটো দিয়ক, কিন্তু মোক বাইদেউ ভাড়াটো দিবলৈ জাৰি দিলে ভাড়াটো দিয়ক বুলি ভাড়াটো দিবলৈ দিলোঁ। মানে সেই এটা লাইন তাৰমানে মোৰ জীৱন বহুত প্ৰভাৱ পেলাইছে, মেকআপে কেনেকৈ মানুহক চেঞ্জ কৰে একচুৱেলি। তেনেকৈ তাৰপিছতে আহিল, আজি মই কথা কৈছোঁ আপোনালোকৰ সন্মুখত, এটা সময়ত মোৰ বহুত বেছি মাইনাছ পইণ্ট আছিল এইটো, কাৰণ মই যিখন কলেজত পঢ়িছোঁ তাৰ মই ভাইচ প্ৰেচিডেণ্টো আছিলোঁ ইউনিয়ন বডিৰ। কিন্তু ভাইচ প্ৰেচিডেণ্টৰ স্পীচ থাকে, যিকোনো প্ৰগ্ৰেম স্পীচ থাকে ষ্টেজত, কিন্তু মোৰ স্পীচটো মই প্ৰত্যেকবাৰ কাটি দিওঁ, মোৰ নামটো কাটি দিওঁ যে মোৰ টাইম নহ'ব, তাই মোৰ নাম স্পীচটো কাটি দিছোঁ। কাটি কিয় দিওঁ মই ক'ব নোৱাৰোঁ, ব্লেণ্ড হৈ যাওঁ তাৰ লগে লগে, ইমান মানুহ মই কম কি হয়নে। তো সেইটো বস্তু একচুৱেলি মোৰ মাইনাছ পইণ্ট, আজি সেই বস্তুটো মোৰ প্লাছ পইণ্ট হৈছে। আৰু এই প্লাছ পইণ্ট হৈছে মেষ্টাৰ অফ মিলানৰ ট্ৰেইনিং ছেশ্যন, য'ত মই ষ্টাৰ্ট কৰিছিলোঁ মেজৰ টি এল চি পিত, আৰু মোক যিটো আগবঢ়াই দিছিলে তাৰ কাৰণে মই ভেৰি ভেৰি থেংকফুল টু ৰুমি মেম, তেওঁ আৰু মৰমী মেম, তেওঁলোকে মোক বহুত ছাপৰ্ট কৰিছিলে, যিহেতু তেওঁলোকে মোৰ আগ্ৰহ দেখি পেলাই ক'লে যে তুমি ইয়াতে ষ্টাৰ্ট কৰা মেষ্টাৰৰ ট্ৰেইনিং কৰাৰ কাৰণে যিখিনি আমি শিকিছোঁ সেইখিনি মানে দিব যেনেকৈ পাৰোঁ। তেনেকৈ ষ্টাৰ্ট কৰিলোঁ, অলপ অলপ কওঁতে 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 আজি আপোনালোকৰ সন্মুখত এইখিনি কথা ক'ব পাৰিছোঁ থিয় হৈ পেলাই। মানে ভয় না, হয়তো নাৰ্ভাছটো সকলোৱে হয় ৰাইট মেম, ৰাইট, যে প্ৰথম যেতিয়া আমি একচুৱেলি ফেষ্টিজে আমাৰ এইটো এটা আগবাঢ়িছে, মানে এইটো এটা হেৰি কৰিছে, প্লাছ পইণ্ট কৰিছে, যে যেতিয়া এবাৰ আহি যাওঁ, এবাৰ মুখেদি কথা ওলাই যায় তাৰ ৰখাব কোনেও নোৱাৰে, কিন্তু সেই ফাৰ্ষ্ট টাইমতে সকলো নাৰ্ভাছ হয়। চ' এতিয়া নাৰ্ভাছ হওক, আৰু নাৰ্ভাছ যেতিয়ালৈকে মানুহ এজনে হয়, ব্যক্তি এগৰাকী হয়, তেতিয়ালৈকে তেওঁ লিডাৰ্ছ হয়। আৰু যিদিনাখন নাৰ্ভাছ হোৱা বাদ দিয়ে, ময়ে চব ময়ে জানো চব বস্তুক তেওঁ লিডাৰ্ছৰ পৰা মানে আঁতৰি যায়। চ' সেই বস্তুটো আছে, কিন্তু কথা কোৱাৰ যিটো পাৱাৰ, যিটো ছিষ্টেম বা কেনেকৈ কথা ক'ব লাগে, সেই বস্তুটো মিষ্টাৰে মোক শিকালে। তাৰপিছতে ট্ৰেইনিং কৰি কৰি আজি আমাৰ টি জি টি প্ৰগ্ৰেম এটা হৈছিলে আৰতি মেডামৰ, ইয়াতে আমি এক্সাম দিছিলোঁ, একচুৱেলি এক্সামেই আছিলে, টেষ্ট আছিলে, কম্পাল টেষ্ট আছিলে, দুটা ছেকশ্যন হৈছিল। তো ইয়াতে আমি সকলোখিনি আহিছিলোঁ, যেতিয়া ক'লে যে ইয়াতে ইমান মানুহৰ মাজত ইয়াতে কম ষ্টেডিয়াম, তেতিয়া কৰিম কি, নিজাতটো অলপ খুব বেছি 10-15 মানুহ, এজন মানুহ আছে, আৰু ঘৰৰে মানুহ, চব চিনাকি মানুহ, চব লেডিজ আছিল, টেনশ্যন নাই, কিন্তু গোটেই একদম জেণ্টছ লেডিজ বিভিন্ন জেগাৰ পৰা অহা ডাঙৰ ডাঙৰ লিডাৰ্ছ আছে, কওঁ কি। সেই দিনটো আছিলে মোৰ কাৰণে বহুত ডাঙৰ পৰীক্ষা একচুৱেলি, আৰু এইখন ষ্টেজতে আহি থিয় হৈ কথা ক'লোঁ, আৰু সেইদিনৰ পৰা মোৰ ভয়টো নোহোৱা হৈ গ'ল। এই প্লাছ পইণ্টটো আনিছে মোৰ মিষ্টাৰ অফ মিলানৰ প্ৰডাক্টছে, মিষ্টাৰ অফ মিলানৰ কেটাগৰিয়ে। তাৰপিছত যিটো পাৰফেকশ্যন, আমি অলপতে ইণ্টাৰনেশ্যনেল মেকআপ আৰ্টিষ্ট বাৰ্বি চৌহানৰ প্ৰগ্ৰেমো এটেণ্ড কৰি আহিলোঁ শ্বিলঙত। তো সেই বস্তুবিলাক একচুৱেলি নাপায় সকলোৱে, কাৰণ মই কৈছোঁ আৰু লগতে কৈছোঁ যে মোৰ এটা সপোন বিউটিচিয়ান হোৱা, কিন্তু এতিয়া মই বিউটিচিয়ান বুলি ক'ব মই নিজকে ভাল পাওঁ, যে ইয়েছ মই বিউটিচিয়ান হয়, কিন্তু কোনো বিউটিচিয়ান কোৰ্চ কৰা নাই। আজি মিষ্টাৰ অফ মিলানেই আমাক এই বস্তুটো কোৰ্চ কৰিলে বিনা পইচা, কাৰণ বিউটিচিয়ান কোৰ্চ কৰিলে মানুহ বহি আছে ঘৰত, পাৰ্লাৰ খুলিব ঠাই নাই, নামাতে, চিনি নাপায়, কিন্তু আজি আমাক চিনি পায়। আজি মোৰ যিটো ৰিলেটিভৰ মানুহখিনি আছে, তেওঁলোকৰ চকুত তাৰমানে মই আজি মানে কি অলপ এক্সট্ৰা মানে কিবা এটা টিপছ লয়, টিপছ খোজে, যিটো আগতে মানে ইমান গুৰুত্ব নিদিছিলে।
Yes, definitely. কারণ আমাৰ সিদ্ধাসিং স্যারে সদায় শিকাইছে যে একসেপ্ট কৰিব লাগে যিটো কয় মানুহে আমি কওঁ নহয় এই আপুনি খুব ধুনীয়া লাগিছে যে আমি কি কওঁ নাই বহুত ধুনীয়া লাগিছে আৰু নহয় তেনেকুৱা ন একসেপ্ট কৰিব লাগে যে ইয়েছ থেংক ইউ যেতিয়া একসেপ্ট কৰিব নহয় তে আপোনাৰ সেই ফিলিংছটো বহুত বেছি ভাল হয় তো থেংক ইউ মেম বিউটি এক্সপাৰ্টে হয় কাৰণ এক্সপাৰ্ট কিয় হয় আজি যিখিনি মানুহে কৰিব নোৱাৰে সেইখিনি কাম আমি কৰিব পাৰিছোঁ আমাৰ মিষ্টাৰ লেডিজখিনি কৰিব পাৰিছে টিপছ দিব পাৰিছে আৰু যিখিনি প্ৰডাক্ট আমাৰ কোনো হাৰ্ম নকৰে স্কিনত স্কিনত হাৰ্ম নকৰাকৈ আমাৰ স্কিনবিলাক উজ্জ্বল হৈ গৈ আছে আগৰ যিটো মোৰ ফটো দেখিলে গম পাব বা মোৰ যিখিনি ফ্ৰেণ্ড চাৰ্কেল আছে তেওঁলোকে কয় যে ইমান ধুনীয়া হৈছে ডেফিনেটলি বেয়াটো নহয় ধুনীয়াই বাৰু কিন্তু ইমান ধুনীয়া হৈছে তেওঁলোকৰ মানে আগতকৈ আৰু ইমান চেঞ্জ হৈছে কেনেকৈ আমাৰ মিষ্টাৰ অফ মিলানত এণ্ট্ৰেঞ্চ কেটেগৰী আছে সেইটোৰ লগত কাৰণ ছাপ্লিমেণ্ট কৰাৰ লগে লগেতো আৰু ডক্টৰ চাইণ্টিষ্ট হৈ যায় চববোৰ হা তো মিষ্টাৰ অফ মিলান লেডিজখিনি খুব বেছি ভাল পায় প্ৰডাক্টছ তেনেকৈ এনেকৈ কওঁ তেনেকৈ এনেকৈ হৈছোঁ ডেফিনেটলি বিচাব পাৰে যিটো চেঞ্জেছ আহিছে আৰু চেঞ্জেছ হোৱাৰ কাৰণে মোৰ যিটো স্কুল ফ্ৰেণ্ড এটা সময়ত মোক এভইড কৰিছিল মানে ইনষ্টিটিউট হোৱাৰ পিছতো সেই ফ্ৰেণ্ডছখিনি লাহে লাহে মানে আগবঢ়াই আছে আগবাঢ়ি আছে আৰু এটা ইয়াৰ কাৰণে হ'ল যে আজি ফেষ্টিভেল লগত জড়িত হয় এই প্ৰডাক্টখিনি জড়িত হৈ পেলাই আজি সমাজত এটা ফেচ মানে যিকোনো চিটুৱেশ্যনে ফেচ কৰিব পাৰিছোঁ লুকাই থাকিব নালাগে যিকোনো মানুহ যিকোনো আজি মানে কি কয় আগতে মোৰ হৈছিল এনেকুৱা কিছুমান বিয়া বা তেনেকুৱা পৰিৱেশত কিছুমান ধুনীয়া মেকআপ চেকআপ কৰি যায় আমি যি ফিল হয় কথা পাতিম কি এতিয়া মানে সেই বস্তুটো নহয় আমিও আগবাঢ়ি যাব পাৰোঁ ফেচ কৰিবৰ কাৰণে ছেল্ফ কনফিডেঞ্চ বাঢ়িছে যে হাম বি কুছ কাম নেই আমি কৰিব পাৰোঁ যিকোনো পৰিস্থিতি আমি হেৰি খাপ খাব পাৰোঁ তো এইটো বস্তু শিকালে তাৰপিছতে আজি ভাল লাগে যে মোৰ ননন্দজনী ঘৰৰ কথাই ক'লোঁ অকণমান তাই নিউট্ৰিশ্যন কোৰ্চ কৰিছে কিন্তু ঘৰত বহি আছে কিন্তু মই কোৰ্চ কৰা নাই কিন্তু মই মিষ্টাৰৰ লগত খেলা কৰিছোঁ মই কালাৰ কচমেটিক্স কৰিছোঁ খুব ভাল লাগে যে শ্বিলং জাৰ্ণি আছিলে খুব ভাল হৈছিলে আমাৰ মেডামহঁতো আছিলে তেওঁলোকো আছিলে আমাৰ লগত খুব ধুনীয়া এটা ভাল এক্সপিৰিয়েঞ্চো হ'ল সেইটোবিলাক আৰু ইণ্টাৰনেশ্যনেল মেকআপ আৰ্টিষ্ট এগৰাকীক আমি পোৱাটো বহুত ডাঙৰ কথা তেওঁৰ লগত ইমান ওচৰৰ পৰা সান্নিধ্য পোৱাটো হাতত ধৰি ধৰি শিকাই দিয়াটো বহুত ডাঙৰ কথা আমাৰ কাৰণে চ' আজি মিষ্টাৰ মিলানে সেইটো বস্তু দিলে তো ভাল লাগিছে আৰু আগবাঢ়ি যাম ইয়াৰ এইটো থাকি ইয়াত থাকি পেলাই আজি এপ্ৰিলৰ যাম ইয়াৰ এপ্ৰিলৰ 26 তাৰিখে নেক্সন ল'লোঁ মই এটা নেক্সন ল'লোঁ ইয়াৰ পৰাই এইটো বস্তু চাকৰি কৰাৰ কথাটো হোৱা নাছিলে চাকৰি ময়ে কৰিছিলোঁ তো ছেটিছফেকশ্যন নাছিলে যিকোনো ক্ষেত্ৰত গালি বা বচিজিং আছিলে চ' সেইটো বস্তু নাই মোৰ হাজবেণ্ডে চাকৰি কৰিছিল তেওঁ ৰিজাইন কৰিছে ৰিজাইন কৰি দুজনে এতিয়া ফুল টাইম কৰিছে মোৰ ল'ৰা আছে বাচ্চা আছে দুটা ল'ৰা তো সিহঁতেও এতিয়া ফেষ্টিজে কাৰণ ময়ো সিহঁতক পঢ়াইছোঁ কি পঢ়াইছোঁ ঠিকেই নলেজৰ কাৰণে কিন্তু কোনো ধৰণৰ এনেকুৱা নহয় ডক্টৰ ইঞ্জিনিয়াৰ হ'ব তেনেকুৱা নহয় যে মাহঁতকো মই কওঁ পঢ়াইছোঁ ঠিকেই কিন্তু ফেষ্টিজে কৰিব লাগে তো তাৰ কাৰণে তেওঁলোকক গ্ৰ' কৰিছোঁ কাৰণ আজি আজি মানে ইণ্ডিপেণ্ডেণ্টলি এটা এটা আৰ্নিং চ'ৰ্চ চাই সেইটো বহুত ডাঙৰ কথা সেইটোক লৈ আগবাঢ়িছোঁ আৰু মিষ্টাৰে খুব ধুনীয়া আমাক লুক চেঞ্জ কৰিছে গ্ল' হৈছোঁ শ্বাইনিং হৈছোঁ আমাক দেখি আজি হিংসা লাগে মানুহৰ তো ক'বতো বহুতেই আছে টাইমটো শ্বৰ্ট সেইকাৰণে ইয়াতে সমাপ্ত কৰিলোঁ থেংক ইউ ছ' মাছ